গাইছে এতিয়া লৈ গৈ আছো মই কলপুলিটো খাৰ গাইস আজি হৈছে বিদায় বেলাৰ দেৱালী মানে আজিৰ পিছত ওৱান বেছৰ আমি ৰখিব লাগিব গাইস আজি হৈছে বিদায় বেলাৰ দেৱালী মানে আজিৰ পিছত ওৱান বেছৰ আমি ৰখিব লাগিব তো সেইবাবে আমি ইয়াৰ দেখিছে চাকিবিলাক জ্বলাইছোঁ আৰু এবছৰৰ বাবে আমি বিদায় দিব লাগিব দেৱালীক আৰু যোৱাকালিৰ দৰে আজিও এনেকৈ মানে লাইটবিলাক সজাই দিছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকক আজি লাষ্টৰ দেৱালীৰ ভিডিঅ' আৰু তো এবছৰ আমি ৰখিবই লাগিব তো চাই থাকিব আজি দেৱালীৰ ভিডিঅ'টো সো হে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল জন্দি ব্লগছ তো আজি দেৱালীৰ ছেকেণ্ড নিশা হৈছে তো আজিও আপোনালোকক দেখুৱাম দেৱালী কেনেকুৱা আৰু লগতে আপোনালোকক এটা কথা কওঁ মানে দেৱালীটো আহিলে যে এমাহমান আগৰ পৰা প্ৰস্তুতি চলোৱা হয় কিন্তু দেৱালী গ'লে মানে মনটো অলপ বেয়া লাগি থাকে কাৰণ আৰু এবছৰৰ মূৰত পুনৰ পাম তো দেৱালীৰ সমান ভাল লগা উৎসৱ হয়তো নাই বোধহয় মোৰ মানে হেৰি তো আপোনালোকে চাই লওক ইয়াৰ লাইট ডেকৰেশ্যনটো কালিও দিছিলোঁ আজিও সেইটো দিছোঁ মানে ফল্ডিং টাইপত বনাইছোঁ জাষ্ট লগাই দিলে হ'ল তো চাই লওক আৰু বাই বাই দিব লাগিব দেৱালীক এবছৰৰ মূৰত তো সেইবাবে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকক হেপি দিৱালী তো চাই ল হেপি গাইছা চাকি দেখিও শেষ দেখিছে আৰু কলপাতবিলাকো ভাঙিবলৈ ধৰিছে মানে দেৱালী শেষ বুলি ইয়াৰ জাননী দিছে ইয়াৰ দেখিছে তো আৰু বাই বাই দিয়ক দেৱালী দি নেক্সট ডে চ' গাইজ যিহেতু দেৱালী শেষ সেইবাবে এতিয়া আমি উভালিব লাগিব ইয়াৰ কলপুলিটো দেখিছে কলপুলিটোক বিদায় দি আমি দেৱালীৰ ছেকেণ্ড ভিডিঅ'টো সমাপ্ত কৰিম তো সেইবাবে আপোনালোকে চাই লওক আৰু কলপুলিটো এনাই যাব নিদিওঁ কলপুলিটোৰ বনাম আমি কলা খাৰ আপোনালোকে যেন জানে খাৰৰ আঞ্জাত যেন খাৰ দিয়ে তো এই কলপুলিটোৰ পৰাই আমি বনাম এতিয়া তো উভালোঁ এতিয়া কলপুলিটো উভালা হৈ গ'ল ইয়াৰ দেখিছে তো বগৰা দেই আয়া তো হ'ল গিয়া উঘাৰা তো এতিয়া সৰু সৰুকৈ ফালি খাৰ বনাই দিম কেনেকৈ বনাম আপোনালোকক দেখুৱাই দিম গাইজ এতিয়া লৈ গৈ আছোঁ মই কলপুলিটো খাৰ বনাবলৈ মানে ৰ'দ জগাত দিব লাগিব তো ৱেটো আছে বাপাৰে তো এতিয়া বলক খাৰ বনাম আমি এতিয়া এনেই যাবলৈ নিদিওঁ এ খাৰ বনাম এতিয়া গাইজ এইখিনি দেখিছে কলা খাৰ কৰি দিলোঁ মানে বস্তুখিনি এনাই যাবলৈ নিদিলোঁ তো কলা খাৰ কৰি পেলালোঁ তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আজিলৈ এইখিনিয়ে বাই বাই